Good evening, students. So, আজি আমাৰ ভিডিঅ'ৰ টপিক হ'ব logarithm. আৰু এই logarithm টপিকটো তোমাৰ ক্লাছ 10 ৰ সবতকৈ ইম্পৰ্টেন্ট. ওকে? সো ইয়াক আমি কেনেকৈ ইজিলি স্টেপ বাই স্টেপ কেনেকৈ আমি কৰিব পাৰো আমি শিকিম. ঠিক আছে? সো আহা আমি ভিডিঅ'টো ষ্টাৰ্ট কৰো. সো ফাৰ্স্ট এই logarithm আহিল কৰ পৰাই, হয়নে? পূৰ্বটোৰ পৰা আহিব লাগিব. এটা logarithm পঢ়া আগতে আমাৰ টপিকটো কি আছে ইন্ডাইসেস. মন আছে আমি পঢ়িছিলো 2 * 2 * 2 * 2 * 2 হয় ইয়াক আমি কেনেকৈ লিখো এক্সপোনেনশিয়াল ফৰ্মত লিখো 2 টু দি পাৱাৰ 4 আৰু ইয়াক যদি মই ভ্যালু উলাবলৈ কি পাম মই 16 ঠিক আছে এটো কোৱা হয় এক্সপোনেনশিয়াল ফৰ্ম ইট ইজ কল্ড এটো কি ফৰ্মত আছে তোমাৰ এক্সপোনেনশিয়াল এটো এক্সপোনেনশিয়াল ফৰ্ম মানে এক্সপোনেন্ট হৈছে মানে পাৱাৰ আছে এটা ইয়াক আমি লগাৰিথমত কেনেকৈ কনভাৰ্ট কৰিম জানে লগাৰিথমৰ ৰুলটো হৈছে কি যদি a টু দি পাৱাৰ m হয় ইজ ইকুৱেল টু a to the power n is equal to কি হয় m হয় ঠিক আছে সামথিং এটা এটো কি বলা বেস বুলি কও আমি এটো কি বলা পাওয়ার বুলি কও সামথিং টু দি পাওয়ার ইনটু m হয় ইকুয়াল টু m হয় দেন লগারিথমৰ ভ্যালু হ'ব তোমাৰ n is equal to log m to the base a এটো কেনেকুৱা হয় জানে চাবা একদম ইজি ইয়াক আমি কি কৈছিল এই মাত্ৰ বেস বুলি কৈছিল মন আছে যেতিয়া লগ হৈ যায় এই পাৱাৰটো তোমাৰ পাৱাৰটো যাতে থাকিব ওকে হি তলত আহি যায় ইয়াত থকা এই এটো কি কোৱা আছে বেস ই ক'ত যাব ইয়াৰে তলত গুছি যাব সো ইয়াতে এটো কি হৈ যায় বেস কি যাব বেস আৰু ইয়াক আমি কেনেকৈ মাতো n = log m to the base a log m to the base a হয়নে এটো ক'ত গুছি গল ইয়াৰে তলত গুছি গল এটো কয় লগাৰিথম এটো লগাৰিথমিক ফৰ্ম logarithmic form ঠিক আছে আৰু ইটো যদি উল্টা কৰিব লাগে ওকে মানে একু দিয়া তোমাৰ এক্সপোনেনশিয়াল ফৰ্মত দিয়া আছে তাক তুমি লগাৰিথমত কনভাৰ্ট কৰিব লাগে কি কৰিবা সদায় পাৱাৰটো যেনেকৈ ৰাখিবা যোনটো বেস আছে হয়নে যোনটো বেস এই বেসটো তুমি লগৰ তলত লিখিবা আৰু হেফালে থকা নাম্বাৰটোৰ আগত লগ লিখি দিবা বুজি পালা ইয়াক যদি উল্টাকে কৰিব লাগে মানে লগাৰিথম ফৰ্মত দিয়া আছে তাক তুমি নরমাল এক্সপোনেনশিয়াল ফৰ্মত আনিবলৈ কি কৰিবা যোনটো বেস আছে মানে ইয়াতো বেসটো কি কৰিবা ইফালে লৈ আহিবা আৰু ইয়াক ঠেলা মাৰি দিবা ওপৰ ফালে মানে a কি কৰিব n ক ওপৰ ফালে ঠেলা মাৰি দিব তো কি হৈ যাব a টু দি পাৱাৰ n হৈ যাব আৰু m টো m এ থাকিব ঠিক আছে তুমি যিকোনো এটা সাইড মন ৰাখিলে হৈ যাব ওকে তুমি যদি এটো মন ৰাখিব খোজা এটো অটোমেটিকলি মন থাকি যাব কেনেকৈ কি a কি কৰিছে এনক ধাক্কা মাৰি দিছে ওপৰ ফালে লৈ গৈছে ঠিক তেনেদৰে কি কৰিব যদি আমি ইয়াক লগত কনভাৰ্ট কৰিব লাগে এটা কি হয় n টো তাতে থাকিব এই তলৰ ফালে আহি যাব চেঞ্জ কি হৈছে জানে অকল a দেখা পাইছানে অকল কোনে মুভমেন্টটো হৈছে অনলি a ৰ অকল মুভমেন্ট হৈছে বাকি কাৰো মুভমেন্ট হোৱা নাই মিন্স সদা বেসৰ মুভমেন্ট হৈ আছে বাকি m টো m এ হৈ আছে n টো n এ হৈ আছে কিন্তু ইফালে লগ নাহে কিন্তু হেতু মনত ৰাখিবা যোনটো পাৱাৰ থাকে হিহে যাব মানে যোনটো বেস আছে হিহে যাব পাৱাৰটো কিটা লগ হ'ব নোৱাৰে হেতু মনত ৰাখিবা তোমালোকে সো এটো হৈছে তোমাৰ এক্সপেৰিয়েন্স কি কয় লগাৰিথমিক ফৰ্ম এতিয়া এই লগাৰিথমটো থিংকিং কেনেকৈ আহিল এটা চোৱা যদি মই এটা এইটো বস্তু এটা 2 টু দি পাৱাৰ 4 ইজ ইকুৱেল টু কি দিয়া আছে আমাক 16 দিয়া আছে এটা ইয়াক আমি লগাৰিথমত লিখিব লাগে কেনেকৈ লিখিম ৰুল কি আছিল যোনটো কি আছে যোনটো বেস আছে বেসটো ক'ত যাব তলৰ ফালে যাব 4 টু 4 এ থাকিব হয়নে তো 16 টু 16 এ থাকিল 16 টু 16 এ থাকিল আৰু 2 ক'ত যাব তলৰ ফালে যাব এইটো হল মানে 4 ইজ ইকুৱেল টু কি হ'ব log 16 টু দা বেস অকল 2 মুভমেন্ট হৈছে বাকি 4 পাৱাৰটো আৰু ইফালে আনসাৰটো ইফালে আছে একো চেঞ্জ হোৱা নাই অকল বেসটো চেঞ্জ হৈছে ঠিক হল এতিয়া এই মিনিংটো ইয়াৰ মিনিং কি ইয়াৰ মিনিংটো হৈছে কি 2 আমি কিমান টাইম মাল্টিপ্লাই কৰিলে 16 পাম log 16 to the base 2 মানে আছে 2 আমি কিমান টাইম how many time if we multiply 2 we will get answer 16 answer is 4 মানে 2 ক আমি 4 বাৰ মাল্টিপ্লাই কৰিলে কি পাম আমি 16 পাম মই আৰু এটা एग्जांपल লৈছো তো answer তোমালে আৰামসে কৰিব পাৰিবা log 125 to the base 5 ইয়াৰ মিনিং টো হৈছে কি 5 ক আমি কিমান টাইম মাল্টিপ্লাই কৰিলে 125 পাম ইজি आंसर 5 কিউব মানে 5 ক আমি 3 বাৰ মাল্টিপ্লাই কৰিলে কি পাম 125 মানে आंसर হ'ব ইয়াৰ 3 এই 3 কেনেকৈ হল আমি পিছত আমি পঢ়িম ওকে কেনেকৈ 3 হল আমি হিটো শিকিম প্ৰথমে জাস্ট আমি অকল ভ্যালু গিটাৰ পৰা কেনেকৈ উলাব লাগে আমি চাম আৰু এটা एग्जांपल লৈছো log
27 to the base 3 ইয়াৰ মিনিং হল কি 3 আমি কিমান টাইম 3 কিমান টাইমস মাল্টিপ্লাই হলে 27 পাবা आंसर হ'ব তোমাৰ 3 आंसर হল তোমাৰ 3 এটো হল তোমাৰ লগাৰিথম কেনেকে আহিল ইয়াৰ ফৰ্মুলা কেনেকে লিখিব লাগে আৰু ইয়াৰ বেসিক মিনিং কি হয় লগাৰিথম আমি হেতু গম পাল ঠিক আছে এতিয়া আমি শিকিম ইয়াৰ কিছুমান প্ৰপাৰ্টিজ আছে যেনেকা আমি এক্সপোনেন্স সৰি ইন্ডাইসেছত পঢ়িছিলো ঠিক তেনেদৰে আমি ইয়াতে কিছুমান প্ৰপাৰ্টিজ আছে আমি হেবোৰ শিকিম ওকে ওকে এবাৰ চোৱা কি আছে লস অফ লগাৰিথম সো এই লস গিটা জানিব লাগিব ভাল কৰি তেতিয়া তোমালোকে যিকোনো প্ৰবলেম আৰামসে কৰিব পাৰিব চাবা একদম ইজি হয় লস গিটা তো ফাৰ্স্ট কি দিয়া আছে log mn to the base a আৰু এটা বস্তু মন ৰাখিবা যেটা log লিখিবা নহয় সদায় লগৰ সমানে সমানে মাল্টিপ্লিকেশন বা তোমাৰ তাৰে ভ্যালু গিটা লিখিবা ঠিক আছে কিন্তু এনেকে নিলিখিবা log mn to the base a এনেকা নহয় এনেকা হলে তোমাক কিতাবা ভুল লাগি যাব পাৰে সো সদায় ট্রাই কৰিবা সিধা সিধি লিখিব ঠিক আছে দ্যাটস আ ভেরি বেসিক থিং সো যদি মাল্টিপ্লাই থাকে একদম ইজি log m to the base a plus log n to the base a এটা ইয়াতে এটা বস্তু কৈ থৈ দিও এতিয়া এই যোনটো a বেস লৈছো নহয় এটা পার্টিকুলার ভ্যালু লৈছো আৰু ইয়াতে ভ্যালুটো হৈছে 10 log 10 আৰু মই কম কি log আমি বেস 10 কিয় আছে বেস নাম্বার আছে কিয় লগ তোমালোকে যদি আগৰ ভিডিওবোৰ চাইছা আমি যেটা বাইনাৰি পঢ়িছিলো তাত আমি বাইনাৰি আছে বেস 10 হিচাপে কিয় লগ হয়নে কিয় লগ কাৰণ নেচাৰেলি আমাৰ 10টা ডিজিট আছে সেখানে যেটো বাইনারিত আমি বেস 10 হিচাপে লৈছিলো ঠিক তেনেদৰে ইয়াতে আমাৰ বেস a তো আমি এজ এ 10 ভ্যালু লৈছো ঠিক আছে আমি লিখা নাই ইয়াতে মই কৈছো কিয় লিখা নাই ঠিক আছে মাল্টিপ্লাই থাকিলে কি কৰিবা প্লাস কৰিবা ডিভাইড থাকিলে কি হ'ব তোমাৰ গমে পাইছা মাইনাস হ'ব ওকে ইনকার ইটো রিলেশন আগতে আমি এক্সপোনেন্ট ইন্ডাইসেসটো পঢ়িছিলো কি প্লাসৰ লগত মাল্টিপ্লিকেশন ৰিলেশন মাইনাসৰ লগত ডিভিজন ৰিলেশন তাৰপিছত ইটো চোৱা log m to the power p so log or m to একেলগে লিখিছো না m ৰ ওপৰত p আছে সো যদি যোনটো তোমাৰ ভ্যালু যোনটো ভ্যালু লাব log লাব লাগে তাৰ ওপৰত যদি পাৱাৰ থাকে কি হ'ব জানা এটো আগফালে আহি যাব তো হৈ যাব p log m to the base সব সেম থাকিব খালি p তো আগফালে আহি যায় ঠিক আছে এটা সর log b to the base c এটা এইটো তোমাৰ আসলে এপ্লাই হ'ব এইটো এতিয়া যেটো আমি সবতে বেস a লৈছো আমি ধৰিব লাগিব কিটো বেস a হৈছে সো ইটো আমি এনেকে লিখিব log b to the ইয়াক আমি এনেকে লিখিম log b to the base a log c to the base a ওকে এটা কমন বেস লৈছো দুটাত আমি কি লৈছো কমন বেস লৈছো কি log b to the base c আমি কি লৈছো log b to the base a log c to the base a ওকে আমি যেটা প্রবলেম কৰিম এই যোনটো ইটো বস্তু এপ্লাই কৰিম তেতিয়া তোমালা ইজ ভালকে গম পাবা কি কিয় আমি এনেকে লিখিছো ঠিক আছে এটো হল তোমাৰ চাইটা মেইন এটা ইয়াত কিছুমান কৰলাৰিও আছে ওকে কৰলাৰি বিলে কেনেকুৱা যদি আমাৰ তিনিটা থাকে log mn p আৰু যদি মাল্টিপ্লাই হৈছে তো obviously কি হ'ব গতে কিটা log m to the base a plus log n to the base a plus log p to the base a হৈ গল দেন তোমাৰ এটা চোৱা ইয়াত এটা মন কৰিবা ওপৰত mn মাল্টিপ্লাই হৈছে তলত p r মাল্টিপ্লাই হৈছে কিন্তু দুটাও বেলেগ বেলেগে ডিভাইড হৈছে তো ইয়াত কেনেকুৱা কন্ডিশন জানে ওপৰৰ গিটা প্লাস হ'ব তলৰ গিটা নিজৰ লগত প্লাস হ'ব ওপৰৰ গিটা নিজৰ লগত প্লাস হ'ব মাল্টিপ্লাই হৈ আছে কিন্তু এহতৰ নিজৰ মাজত প্লাস হৈ আছে কিন্তু এটা আনটো লগত কি হৈছে তোমাৰ মাইনাস হৈ আছে সো ইহত গিটা প্লাস হ'ব log m plus log n ঠিক আছে আৰু যেহেতু এটো এইখিনি পাৰ্ট আৰু এইখিনি পাৰ্ট মাইনাস হৈ আছে সো এটা মাইনাস এটা আহি যাব আৰু ইয়াতে মাজত কি হৈছে অলৰেডি ইয়াতে মাজত নিজৰ যে প্লাসে হৈছে কিন্তু যেটো মাইনাস সাইন আহিছে এই প্লাস সাইনটো কি হৈ যাব মাইনাস হৈ যাব means log r to the base a means তলত থকাটো কি হৈ যাব অটোমেটিক্যালি মাইনাস হৈ যাব তাৰ পিছত আইল এটো ৰুট ওভাৰ আমি জানো যিকোনো ৰুট ওভাৰ থাকিলে টু দি পাৱাৰ 1/2 লিখো সো ইয়াতে কি আছে root over m to the base n আছে না সো আমি কেনেকৈ লিখিব পাৰো 1/n মানে root over থাকিলে 0 root over থাকিব হেতু আমি এটোৰ ফ্ৰেকশন লিখি দিও সো 1/2 টো কোড আহিব এটো ৰুলৰ মতে পাৱাৰ এটোৰ ওপৰত থাকিলে পাৱাৰ থাকিলে কি কোড আহিব ফালে আহিব কি হৈ গল 1/n log m to the base a হল তাৰ পিছত দিবাছা তলৰ বেসটোৰ ওপৰত পাৱাৰ আছে হয়নে এক্সপোনেন্টৰ ওপৰত পাৱাৰ আছে ৰিজাল্ট মানে ভ্যালুটোৰ ওপৰত পাৱাৰ আছে বেসটোৰ ওপৰত পাৱাৰ আছে
সো এনেকুৱা সিচুৱেশ্যন কি হয় দুয়োটাৰ পাৱাৰটো আগফালে আহি যায় আৰু দুয়োটা ডিভাইড হৈ যায় মানে p/r log m to the base a হৈ যায় সিম্পল দুয়োটাৰ পাৱাৰটো কি হ'ব নিজে নিজে আহি যাব ইফালে p ও আহি গল r ও আহি গল হৈ গল কি তোমাৰ p/r হৈ গল ওকে তাৰ পিছত log a to the base b এটা ইয়াক আমি এনেকৈ লিখিব পাৰো 1/log b to the base a তো ৰেচিপ্ৰকেল হৈ যায় ৰেচিপ্ৰকেল কি হৈ যায় বেসটো ওপৰ যাব নাম্বাৰটো তলত আহি যাব এনেকৈ লিখিব পাৰি ওকে এটো আৰু লাষ্টত এটা আছে log 1/m সো এটো পাৱাৰ নহয় দেই মন কৰিবা log 1/m এ বেস আছে আমাৰ a ওকে বেসটো সদায় সো বহুতে এটা কি ভুল কৰে জানানে এই লিখিব ঠিকে বেসটো কিতাবা ইমান লিখি দিব 1/m টো ইটা লিখি দিব ই দেখাত কি হৈ গল দেখাত এনেকুৱা লাগি আছে log a to the power 1/m হৈ আছে হয়নে এটো ভুল না যাব কাৰণে সদায় বেসটো অলপ তলত লিখিব যিমান পাৰা ইমান একদম তলতো নহয় আৰু বেছি দূৰতো নহয় কি ইমান মান দূৰ লিখিছো বলে এটো নহয় কোড লিখিবা সদায় ওচৰত হৈ গল আৰু যোনটো মেইন ভ্যালু হেতু সদায় সিধা সিধি লগৰ সিধা সিধি লিখিবা এটা ইয়াক আমি কেনেকৈ লিখিব পাৰিম চাবা 1/m আছে ইয়াক মই m to the power -1 লিখিব পাৰো কাৰণ আমি জানো এটা ফ্ৰেকশন ৰেচিপ্ৰকেল থাকিল তাক যদি আমি উল্টা কৈ দিও পাৱাৰটো কি যায় -1 রুল মতে কি হ'ব -1 তো আগত আহিব হয়নে আৰু -1 হৈ গলে -2 লিখি দিয়া হ'ব log m to the base a এটো এটা করলারি যে গুটেইখিনি তোমাৰ লস অফ লগাৰিথমৰ এই চাইটা আৰু করলারি গিটা আমাৰ হৈ গল তোমালোকে ভালকে চাই লোৱা আৰু একবাৰ ওকে কিতাপত অলৰেডি দিয়া আছে ভালকে পঢ়া আৰু ইয়াত থকা যিবিলা প্ৰবলেম আছে এই করলারি আৰু আমাৰ লস লগাৰিথম ইউজ কৰি পেলাই আমি কৰিম এতিয়া আমি কেইটামান এক্সাম্পলস আমি কৰো তাৰ পিছত আমি চেপ্টাৰটোলৈ যাম ওকে এবাৰ চোৱা কেইটামান আমি একদম ইজি এক্সাম্পল লৈছো ওকে এটা কি কৰিব লাগে তোমাৰ কনভাৰ্ট কৰিব লাগে সো এইটা দেখা পাইছা এটা আমি লগাৰিথমৰ কনভাৰ্ট কৰিম চাবা রুল কি আছিল রুল মন কৰিবা যোনটো বেস থাকে হিয়ে চেঞ্জ হ'ব মানে 5 to 5 এ থাকিব হয়নে log লিখিবা তাৰ পিছত 32 to 32 থাকিব খালি 2 তলত আহি যাব হৈ গল নেক্সট -2 আহি গল 10 হে যাব হিফালে হয়নে হয়নে এইটোটো হেনেকে থাকিল একো চেঞ্জ নহয় অকল 10 টো তোমাৰ এতে তলত আহি গল ঠিক তাৰ পিছত এইটো চোৱা 2 আহি গল log 9 মাইনাস কিন্তু এটো কি হ'ব নোৱাৰে এটো কিটা হ'ব নোৱাৰে কিয় নোৱাৰে কাৰণ বেস কিটা নেগেটিভত আহিব নোৱাৰে ওকে এই ভ্যালুটো সদায় কি হ'ব লাগিব এটো a ভ্যালু ন a সদায় গ্ৰেটাৰ দেন 0 হ'ব লাগে সো এটো হ'ব নোৱাৰে তাৰ পিছত এটো লগাৰিথমত দি আছে আমি এক্সপোনেনশিয়েলৰ কনভাৰ্ট কৰিব লাগে রুল কি যা এটো বহুতে মিস্টেক কৰে লগ যোনটো আছে নহয় এটো আছে ন তাতে ৰাখিবা ঠিক আছে তলৰটো কি কৰিবা ইয়াক ঠেলা মাৰি দিবা 3 to the power 4 হৈ যাব বাস হৈ গল ইয়া কি কৰিছে ঠেলা মাৰি দিছে ওপৰ ফালে ঠেলা মাৰি দিছে 3 to the power সেম 5 to 5 এ ৰাখিলা 10 নে কি কৰিব ইয়াক ঠেলা মাৰি দিব ওপৰ ফালে কি হ'ব 10 to the power 0.699 হৈ গল 5 is equal to 10 to the power 0.699 is equal to কি হ'ব তোমাৰ 5 হ'ব হৈ গল এইটো আৰু কেইটামান আমি ইয়াতে এডিশনাল সাবট্ৰেকশন আমি প্ৰুফ ওকে এবাৰ চোৱা আমি দুটা কোৱেশ্চন লৈছো ইয়াত আমি কি উলাব লাগে এটা আছে সিম্পলিফাই কৰিব লাগিব আৰু এটা ভ্যালু উলাব লাগে এটা চোৱা ভ্যালু কেনেকৈ উলাম এটো কৰাৰ আগতে তোমালোকে এটা বস্তু মন ৰাখিবা যদি log a to the base a থাকে তে ভ্যালু সদায় কি হ'ব 1 ওকে এনেকুৱা যদি থাকে মানে দুটা যদি সেম হয় তে ভ্যালু সদায় কি হ'ব 1 তো লগাৰিথমৰ এটা ইম্পৰ্টেন্ট রুল সো ইয়াতে চোৱা প্ৰথমে কোনটো আমি সলভ কৰিম ভিতৰখিনি কিন্তু তাৰে আগতে আমি এটা বস্তু লিখিব লাগিব log 3 ওকে log এটা চোৱা x উলাব কাৰণে এটা বস্তু কি ইম্পৰ্টেন্ট জানে বহুত সাইড log থাকিব লাগিব বহুত সাইড log না থাকিলে তোমাৰ নিমিলিব এটা ইয়াত এটো কি আছে 1 আছে সিয়াক মই কি লিখিব পাৰো কি লিখিম মই log to the base 2 এটা তুমি কৰিবা লগাই কৰিবা স্যাৰ log to the base 2 কিয় লৈছো আমি log 3 to the base 3 কিয় লনা কৈ আছো এটা চোৱা
ইয়াৰ মিনিংটো হৈছে চোৱা এই গোটেইখিনি পাৰ্ট এটা লগৰ ভ্যালু হৈ আছে হয়নে কাৰ যাৰ বেস 2 ইটো এটা নাম্বাৰ বুলি ধৰা এই গোটেইখিনি এটা সিঙ্গল নাম্বাৰ বুলি ধৰা k মানে দেখাত কি হৈছে মানে এটো log k to the base 2 is equal to log 2 to the base 2 হৈ আছে হয় সো আমি কি কৰিব পাৰো এই বস্তুটো যদি এনেকুৱা থাকে নহয় দুটাৰ log ক্যান্সেল কৰি log আৰু log ক্যান্সেল কৰি বেস গিটা ক্যান্সেল কৰি কি ক'ব পাৰো এই গোটেইখিনি পাৰ্ট ইকুৱেল টু 2 বুলি ক'ব পাৰো ওকে এই গোটেইখিনি পাৰ্ট ইকুৱেল টু কি বুলি ক'ব পাৰো আমি 2 বুলি ক'ব পাৰো সো আমি কি বুলি কৰি লিখিম log of x to the base 2 to the base 2 to the base 3 is equal to কি বুলি কৰো 2 কেনেকৈ আহিল এনেকৈ ভাবা এই গোটেইখিনি এটা সিঙ্গল নাম্বাৰ ওকে সিঙ্গল পাৰ্ট এটা সিঙ্গল বুলি ভাবা আৰু যাৰ বেস 2 সো ইফালৰ log base 2 আছে log base 2 আছে হয়নে দুটা base 2 আছে সো বেস আৰু কি কৰিব পাৰো আমি বোথ সাইড log এটা ক্যান্সেল কৰিব পাৰো base 2 নোহোৱা হৈ যাব অকল কি থাকি যাব 2 থাকি যাব মানে এইখিনি পাৰ্ট ইকুৱেল টু কি হ'ব তোমাৰ 2 হৈ গ'ল এতিয়া ইয়াক আমি লগাৰিথমৰ পৰাই কনভাৰ্ট কৰিম মন আছে নে কি কৰা আছে লগাৰিথমৰ পৰা যে কনভাৰ্ট কৰিব লাগে ওকে ইটো চাব না লাগে ইটো সলভ কৰিব নোৱাৰা বাহিৰতো চাইলি সলভ নকৰা ইটো সলভ কৰিব নোৱাৰা সো ইয়াক আমি কি আছে ৰুলটো এই নাম্বাৰটো এই ভ্যালুটো কি হৈ যায় ইয়াক ঠেলা মাৰি দি ওপৰ ফালে মন আছে অলপতে কৈছিলো কি হৈ গ'ল ই যদি ঠেলা মাৰি দি কি যাব কি 3 স্কয়াৰ হৈ গ'ল কি হৈ গ'ল 3 স্কয়াৰ মানে log of x to the base 2 মানে কি গ'ল 3 স্কয়াৰ মানে 9 ইয়াক আকৌ এবাৰ কৰিব পাৰি log হয়নে সো কি যাব x is equal to 2 to the power 9 কি গ'ল x is equal to 2 এ কি কৰিব 9 ঠেলা মাৰি দিব x ৰ ভ্যালু কি পালো আমি 2 to the power 9 হৈ গ'ল ওকে তাৰ পিছত এবাৰ আমি সলভ কৰিব লাগে সো এনেকুৱা প্ৰবলেম থাকিলে কিটা প্যানিক নহবা একদম ইজি হয় ওকে ইয়াত তোমালোকে খালি এটা বস্তু সদায় ঠিক কৰি লবা যোনটো মাইনাস থাকে ন হে মাইনাসটো তোমালোকে কেনেকৈ প্লাস কৰিব পাৰা হেতু ট্রাই কৰিবা সো ইয়াতে মই log 49 to the base 49 by 33 ইয়াত base 10 হ'ব গোটেইটা ওকে log base 10 হ'ব গোটেইটা log 77 by 46 ঠিক আছে এতিয়া আমাৰ এটা ৰুল আছিল নহয় মন আছে না লগতে কৰিছিলো কি log 1 by m is equal to minus log m হয়নে মানে যদি 1 by m থাকে আগত দেখি মাইনাস এটা আহি যাব এতিয়া ইয়াকো তুমি হেতু কৰিব পাৰো তো 1 by m হৈ আছে মানে 1 by 69 হৈ আছে 1 by 69 তো যদি আমি 69 কনভাৰ্ট কৰি দিও আগত এটা মাইনাস আহি যাব আৰু যদি আগত মাইনাস এটা আহি যায় অলৰেডি মাইনাস এটা আছে এই মাইনাসটো কি হৈ যাব প্লাস হৈ যাব কি হৈ যাব log 69 ঠিক হৈ গ'ল প্লাস log 2 to the base 2 by 343 এটা কি আৰু গোটেইটা কি হৈছে প্লাস হৈ আছে গোটেইটা প্লাস হৈ থাকিলে কি যাব এবাৰতে মাল্টিপ্লাই কি হ'ব গোটেইটা মাল্টিপ্লাই 46 69 into 2 by 343 okay okay এটো যাব না 11 7 jar 11 3 jar হৈ গল তাৰ পিছত 3 2 jar 3 3 jar আর 23 2 jar 2 2 যাব তাৰ পিছত 49 কিমান টাইম যাব 9 36 9 7 7 jar 7 7 jar 49 7 4 jar 28 67 9 jar 7 7 jar 7 7 jar okay আর 8 to 7 আর 8 to 7 ক্যান্সেল যাব গল নাই গুটেইটা ক্যান্সেল থাকি গল কি তলত আছে 1 উপৰটো 1 log 1 to the base 1 মানে কি হ'ব তোমাৰ 0 log 1 এর ভ্যালু আছে তোমাৰ 0 এক্সেপশনালি তো সদায় মনে ৰাখিবা log 1 এর ভ্যালু আছে তোমাৰ log 1 এর ভ্যালু আছে সদায় 0 এটো যে কৈছিল এটোৰ ওপৰত ডিপেন্ড কৰিব এনুকা 1 তকে বেলেগ হলে তোমাৰ ভ্যালুটো কি হ'ব 1 হ'ব কিন্তু log 1 হলে কি হ'ব ভ্যালু সদায় 0 ওকে এটো হল তোমাৰ এটা সলিউশন x এর ভ্যালু আৰু তো আছে তোমাৰ সিম্পলিফাই ওকে